হেল্ল' ষ্টুডেণ্টসকল, এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। যিসকল ষ্টুডেণ্টে ফাৰ্ষ্ট ইয়েৰৰ পৰীক্ষা দিম বুলি ভাবিছিলে, সেইসকলৰ কাৰণে এটা ডাঙৰ কথা যে তেওঁলোকৰ পৰীক্ষাসমূহ ইতিমধ্যে পষ্টপ'ন কৰা হৈছে। এই কথা জনালে AHSC কৰ্তৃপক্ষই আৰু তেওঁলোকৰ পৰা এটা অফিচিয়েল ন'টিফিকেশ্যন জাৰি কৰা হৈছে, য'ত তেওঁলোকে উল্লেখ কৰিছে যে 25 মাৰ্চৰ পৰা যিবিলাক ফাৰ্ষ্ট ইয়েৰৰ পৰীক্ষা হ'বলৈ গৈছিলে সেইবিলাক নহয়। তো এই কথাটো কালিয়ে ঘোষণা কৰিছিলে হিমন্ত বিশ্ব শৰ্মাই যে 25 মাৰ্চৰ পৰা যিবিলাক পৰীক্ষা হ'বলৈ গৈ আছিলে সেইবিলাক বাতিল কৰা হ'ব বা বাতিল কৰিব লাগে বুলি হিমন্ত বিশ্ব শৰ্মা, যি অসমৰ শিক্ষামন্ত্ৰী, তেওঁ ঘোষণা কৰিছিলে। তো সেইকাৰণে সকলোৱে গম পাই গৈছিলে যে পৰীক্ষাটো বাতিল হ'ব। কিন্তু যেতিয়ালৈকে AHSC কৰ্তৃপক্ষই নিজে ন'টিচ জাৰি নকৰে, তেতিয়ালৈকে এই যিটো পৰীক্ষা আছিলে সেইটো কেঞ্চেল নহয়। কাৰণ যিসকলৰ বৰ্ডৰ পৰীক্ষা থাকে, সেই বৰ্ডৰ কৰ্তৃপক্ষই যেতিয়ালৈকে অফিচিয়েল ন'টিফিকেশ্যন জাৰি নকৰে যে পৰীক্ষাটো কেঞ্চেল হৈছে নে নাই, তেতিয়ালৈকে সেই পৰীক্ষাটো কেঞ্চেল নহয় বা পষ্টপ'ন নহয়। যেতিয়ালৈকে তেওঁলোকে অফিচিয়েল ন'টিফিকেশ্যন জাৰি নকৰিব তেতিয়ালৈকে নহয়। কিন্তু এতিয়া AHSC-য়ে নিজে জাৰি কৰিছে যে তেওঁলোকৰ পৰীক্ষাসমূহ 25 মাৰ্চৰ পৰা নহয়। তো এতিয়া মই সেই ন'টিফিকেশ্যনটো দেখুৱাবলৈ যাম। ইয়াৰ আগতে তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা, এইটো হৈছে অফিচিয়েল যি AHSC-ৰ অফিচিয়েল ৱেবছাইট। ইয়াত তোমালোকে চোৱা, কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন এতিয়ালৈকে অহা নাই যে ইয়াত তোমালোকৰ যি পৰীক্ষাসমূহ বাতিল কৰা হৈছে নে নাই। ঠিক আছে, তো কিয় ইয়াত ন'টিফিকেশ্যনটো নাই হোৱা এই বিষয়ে মই এই ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ। ইয়াৰ আগতে মই যি অফিচিয়েল ন'টিফিকেশ্যন সেইটো মই তোমালোকক দেখুৱাই লৈছোঁ। চ' এইটো হৈছে অফিচিয়েল ন'টিফিকেশ্যন AHSC-ৰ তৰফৰ পৰা, আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ তৰফৰ পৰা। ইয়াত লিখা আছে, ইট ইজ ন'টিফাইড ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট ডিউ টু প্ৰিভেলিং কৰোণা ভাইৰাছ আউটব্ৰেক দ্য AHSC ফাৰ্ষ্ট ইয়েৰ এক্সামিনেশ্যন 2020 স্কেডিউল টু বি হেল্ড অন এণ্ড ফ্ৰম 25/3/2020 ইজ পষ্টপ'ন আনটিল ফাৰ্ডাৰ অৰ্ডাৰ। ইয়াত কোৱা হৈছে পৰৱৰ্তী নিৰ্দেশ নহালৈকে ফাৰ্ষ্ট ইয়েৰৰ যিসমূহ পৰীক্ষা আছিলে সেইবিলাক বাতিল কৰা হৈছে বা পষ্টপ'ন কৰা হৈছে। যেতিয়া পৰৱৰ্তী নিৰ্দেশ দিব বা পৰৱৰ্তী ন'টিফিকেশ্যন আহিব, তেতিয়া পৰাহে পৰীক্ষাসমূহ পুনৰ ষ্টাৰ্ট হ'ব। চ' এইটোৱে আছিলে অফিচিয়েল ন'টিফিকেশ্যন AHSC-ৰ তৰফৰ পৰা। তো এই ন'টিফিকেশ্যনটো এতিয়ালৈকে যি AHSC-ৰ অফিচিয়েল ৱেবছাইট AHSC.NIC.IN তাত এতিয়ালৈকে আপলোড কৰা নাই। ইয়াৰ কাৰণটো হৈছে আজি দেওবাৰ আৰু দেওবাৰৰ AHSC-ৰ যি কাৰ্যালয় বা অফিচ সেইটো বন্ধ থাকে, সেইকাৰণে হয়তো এতিয়ালৈকে যি অফিচিয়েল ৱেবছাইটটোত আপলোড কৰা নাই এই ন'টিফিকেশ্যনটো। তো এই ন'টিফিকেশ্যনটো কালি তোমালোকে অফিচিয়েল ৱেবছাইটটো দেখিবলৈ পাই যাবা, কাৰণ কালি খোলা থাকিব পাৰে AHSC-ৰ যি কাৰ্যালয়। তো সেইকাৰণে কালি তোমালোকে দেখিবলৈ পাই যাব পাৰা। ঠিক আছে, তো এইটোৱে আছিলে আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, বন্ধুসকলক শ্বেয়াৰ কৰি দিবা, তাকে বন্ধুসকলে সকলোখিনি কথা গম পায়। ঠিক আছে, চ' তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।